আপোনালোকৰ স্কিনটো ড্ৰাই হৈছে নেকি বাৰু? মেকআপ কৰে তথাপিও আপোনালোকৰ মুখখন কিবা মেকআপ নকৰা নিচিনা লাগিছে নেকি? আপোনাৰ মুখখন মেকআপ কৰাৰ পিছত ফাটি ফাটি গৈছে নেকি? যিমান যি কৰিলোঁ আপোনালোকৰ মুখখন ভাল হোৱা নাই নেকি? তেতিয়াহ'লে চিন্তাৰ এতিয়া কোনো প্ৰয়োজন নাই। মই লৈ আহিছোঁ আপোনালোকৰ বাবে তিনিটা ষ্টেপ, যাৰ জৰিয়তে আপোনাৰ মুখখন অতি সোনকালে ধুনীয়া আৰু শীতল কৰি তুলিব। তেতিয়াহ'লে বলক কিনো আনিছোঁ মই আপোনালোকক আজি এই ভিডিঅ'টোত দেখুৱাওঁগৈ। নমস্কাৰ, অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, মোৰো বৰ্তমান ভালে। আৰু সকলোৱে জ্ঞাত যে বৰ্তমান চলি আছে ফাগুন মাহ আৰু ফাগুনৰ পচুৱা বতাহে আমাৰ ভাল লাগে। বতাহ ছাতি বা ফাগুন মাহটো আমাৰ ভাল লাগে, কিন্তু এই ফাগুনৰ পচুৱা বতাহ জাতিয়ে আমাৰ গোটেই চুলিৰ পৰা স্কিনলৈকে বহুত বেয়া কৰি পেলায়। চুলি ফাটে, চুলি সৰে, চুলি গোটেই ধূলি ধূলি লাগে, আৰু আনহাতে স্কিনৰ কথা কি ক'ম, স্কিনটো বহুত বেয়া কৰি পেলায়। আৰু মানে কি হয়, স্কিনটো ড্ৰাই কৰি পেলায়, লেতেৰা কৰি পেলায়, আৰু যিহেতু আমাৰ মুখত ফটা ফটা নিচিনা হৈছে, এনেকৈ বহুত আমাৰ স্কিনটো অপকাৰ কৰে। আৰু মোৰো তেনেকুৱা হৈছে, মানে মোৰতো অইলি স্কিন হয়, মোৰ বহুত অইলি হয় স্কিনটো, কিন্তু মানে এই মাহত কি হৈছে, মোৰ গোটেই স্কিনটো ড্ৰাই হৈ গৈছে, মানে বহুত বেয়া হৈ গৈছে। আৰু মানে এনেকুৱা মেকআপ চেকআপ যদি কৰে তেতিয়া বেয়া হৈ পৰে, আৰু আনহাতে আপুনি যদি ক'ৰবালৈ ওলাই যায় তেতিয়াহ'লে অইলি স্কিন নলগোৱাকৈতো, মানে অইলি স্কিন চৰি অইলি ক্ৰীম নলগোৱাকৈতো ওলাই যাবই নোৱাৰি। আৰু অইলি ক্ৰীম যদি লগাওঁ তেতিয়াহ'লে বাহিৰলৈ ওলাই গ'লেতো আপোনালোকে জানেই সকলোৱে কিমান লেতেৰা হৈ যায়। যি কি নহওক, এই মানে এইটো সপ্তাহতে মই দুটা ঘৰুৱা বস্তু ব্যৱহাৰ কৰিছোঁ, যাৰ জৰিয়তে মই অলপ হ'লেও উপকৃত হৈছোঁ। আৰু মই উপকৃত হৈছোঁ বাবে মই ভাবিছোঁ আপোনালোককো মই সেইটো দেখুৱাই দিওঁ, যাৰ দ্বাৰা আপোনালোকে উপকৃত হ'ব। আৰু লগতে এই ফাগুন মাহটো আপোনালোকে ভাল পায় যিহেতু সকলোৱে ভাল পায়। আৰু লগতে যদি আপোনালোকৰ মনলৈ এই বতৰটো আহিছে, আমাৰ মুখখন বেয়া কৰিছে, চুলি বেয়া কৰিছে বুলিও যদি ভাবে, তেতিয়াহ'লে আপোনালোকে এইটো লগাওক আৰু লগাই পিনি ফাগুন মাহটো আপোনালোকে সকলোৱে ভাল পাওক। যি কি নহওক, বেছি কথা নকওঁ, বলক তেতিয়াহ'লে আৰম্ভ কৰোঁ। ফাৰ্ষ্ট ষ্টেপত মই এডোখৰ নেমু লৈছোঁ, যাৰ দ্বাৰা আজি মই এই নেমুডোখৰ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিম। কিবা এটা লগোৱাৰ আগতে মুখখন ক্লিন কৰি লোৱাটো অতিকৈ প্ৰয়োজনীয় হয়, গতিকে মই আজি নেমুডোখৰ লৈছোঁ যাৰ দ্বাৰা মোৰ মুখখন চাফা কৰি ল'ম। আৰু এটা কথা সদায় মনত ৰাখিব, অকল যে নেমুডোখৰ আপোনাৰ ক্লিনজাৰ হিচাপে ব্যৱহাৰ কৰিব সেইটো কথা নহয়, ক'ৰবাত ফুৰিবলৈ যোৱাৰ আগত বা বিয়াৰ আগত আপোনালোকে এই নেমুডোখৰ যদি 5 মিনিট ধৰি ধুনীয়াকৈ মাছাজ কৰি লয়, তেতিয়াও চাবচোন আপোনাৰ মুখখন বহুত ভালকৈ চাফা হ'ব। যি কি নহওক, এতিয়া মোৰ মুখত থকা ধূলি মাকতি তেল সকলোবোৰ দূৰ কৰাত সহায় কৰিব এই নেমুডোখৰ। তাৰপিছত আপোনালোকক মই দেখুৱাই যাম ছেকেণ্ড ষ্টেপ, থাৰ্ড ষ্টেপ মই কি কি ব্যৱহাৰ কৰোঁ, কিন্তু পোনপ্ৰথমতে মই মুখখন এতিয়া ভাল ধৰণে চাফা কৰি ল'ম। পৰিষ্কাৰ মুখত যদি আপোনালোকে ভাল ধৰণে কিবা এটা লগায় তেতিয়াহ'লে আপোনালোকে উপকৃত হ'ব, কেতিয়াও লেতেৰা মুখত যি টি বস্তুবোৰ ব্যৱহাৰ নকৰিব। যি কি নহওক, নাকৰ গুৰিত এতিয়া মই চকুৰ পতাৰ তলত এনেকৈ মই মাছাজ কৰি পিনি ভালকৈ মুখখন ধুই আহিম। ছেকেণ্ড ষ্টেপত মই ল'ম এতিয়া স্ক্ৰাব হিচাপে এচামুচ মই লৈছোঁ চাউলৰ গুড়ি আৰু এডোখৰ নেমু। এতিয়া মই চাউলৰ গুড়িখিনি নেমুডোখৰ ৰসখিনি উলিয়াই পিনি ভালকৈ মিক্স কৰি ল'ম, আৰু মিক্স কৰাৰ পিছতে মই মুখত লগাম। এটা কথা সদায় মনত ৰাখিব আপোনালোকে, স্ক্ৰাব যদি আপোনালোকে ব্যৱহাৰ কৰিব তেতিয়াহ'লে আপোনালোকে কেতিয়াও শুকান ছালত স্ক্ৰাবটো ব্যৱহাৰ নকৰিব, তিয়াই ফাল তিয়াই মানে ল'ব, তাৰপিছতহে কৰিব, নহ'লে আপোনাৰ স্কিনখন ভাল হ'ব চাৰি বেয়াহে হ'ব। কাৰণ কি হয়, কেতিয়াবা আমাৰ স্কিনটো একেবাৰে কোমল হয় নহয় জানো বাৰু, মুখৰ বিশেষকৈ, আৰু তাত যদি আমি খহুটীয়া বস্তু এটা লগাই দিওঁ তেতিয়া আমাৰ স্কিনটো ভাল নহ'ব। সেই গতিকে আপোনালোকে এই কথাষাৰ সদায় মনত ৰাখিব। যি কি নহওক, এতিয়া মই ৰাউণ্ড ৰাউণ্ডকৈ ধুনীয়াকৈ মই লগাই ল'ম, আৰু আনহাতে চকুৰ পতাৰ তলত এনেকৈ নাকৰ ওচৰত, আৰু যিহেতু আমাৰ লিপছৰ তলতো এনেকুৱা ক'লা ক'লা দাগ দেখিবলৈ পোৱা যায়, এই সকলোবোৰ আঁতৰ কৰিবৰ বাবে আমি ভালকৈ মাছাজ কৰি ল'ম। আৰু কেতিয়াবা চাবচোন যেতিয়া শালমন এটা চেপিলে যেনেকৈ বগা কিছুমান গুটি গুটি নিচিনা ওলাই পৰে, তেনেকুৱা আমাৰ নাকতো থাকে, গতিকে সেই নাকৰ পৰা তেনেকুৱা নিচিনা বস্তুবোৰ ওলাই যাবৰ বাবে আপোনালোকে স্ক্ৰাবটো ব্যৱহাৰ কৰিব পাৰে, তেতিয়া আপোনাৰ এই সকলোবোৰ নাইকিয়া হ'ব। সেই গতিকে ভালকৈ আপোনালোকে 5 মিনিটমান মাছাজ কৰিলেই হ'ব, বেছি সময়ো নালাগে। 5 মিনিট মাছাজ কৰাৰ পিছতে আপোনালোকে মুখখন ভালকৈ ধুই দিব পাৰিব, আৰু থৈ দিবলৈ কোনো প্ৰয়োজন নাই, শুকাবৰ বাবে হওক কিবা কৰিবৰ বাবে দৰকাৰ প্ৰয়োজন নাই। ডাইৰেক্ট আপোনালোকে মুখখন ধুনীয়াকৈ মাছাজ কৰি পিনি ধুই দিব পাৰিব। এতিয়া চাওক, মই কৰি আছোঁ আৰু মোৰ ভাল লাগি গৈছে, কিবা এটা মানে কৰাৰ পিছতে এনেই কোমল কোমল লাগি থাকে নহয় জানো বাৰু। যি কি নহওক, 5 মিনিট কৰি ল'লোঁ, এতিয়া মই মুখখন ধুই আহোঁ। আৰু থাৰ্ড ষ্টেপ হৈছে মোৰ ভাগ্য ফেচিয়েল পেক, তাৰ বাবে লৈছোঁ বেচন এচামুচ আৰু লৈছোঁ অকণমান হালধি, আৰু সিমানেই, আৰু দুটা বস্তু লৈ পিনি ভালকৈ মিক্স কৰি ল'ম, আৰু অলপ নেমু
নেমু দিছিলোঁ, নেমু দি পিনি মিক্স কৰি ল'ম যিহেতু পনীয়া কিবা এটা বস্তু লাগিব, সেই গতিকে নেমু দিছিলোঁ। নেমুটো দেখুৱাবলৈ নহ'ল, আজি কি নহওক নেমু দি দিলোঁ। এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। মিক্স কৰাৰ পিছত মই এতিয়া গালত এপ্লাই কৰিম। আৰু এইটো লগালে আপোনালোকৰ যদি পলিৰেখাৰ পৰিছে গালত, তেতিয়া সেইবিলাক নাইকিয়া হ'ব, আৰু লগতে আপোনালোকৰ দাগ নাইকিয়া হ'ব, লগতে ডাক চাৰ্কল নাইকিয়া হ'ব। এই সকলোবোৰ পৰা আপোনালোকে আঁতৰত থাকিব পাৰিব। আৰু স্ক্ৰাব লগোৱাৰ পিছত আপোনালোকে এটা পেক লগোৱাটো খুবেই প্ৰয়োজনীয় হয়, গতিকে আপোনালোকে লগাব। আৰু হালধিটো আমাৰ স্কিনৰ বাবে কিমান ভাল সেইটো আপোনালোকক নক'লেও হ'ব। যদি আপোনালোকৰ ঘৰত একদম মানে সেইটো পিয়'ৰ হালধিটো থাকে, তেতিয়াহ'লে আপোনালোকে সেইটো দিব পাৰে। কিন্তু মোৰ নাই, মই দোকানৰ পৰা কিনি অনা হালধিটোকে আজি দিছোঁ। কিন্তু দোকানৰ পৰা যদি হালধি কিনি আনে তাৰ অকণমান দিলেই হ'ব, নহ'লে আপোনাৰ মুখখনত এটা বেলেগ ধৰণৰ কালাৰ আহি যায়। সেই গতিকে আপোনালোকে দোকানৰ পৰা যদি দিয়ে তেতিয়াহ'লে আপোনালোকে অকণমান দিব, নতুবা আপোনালোকে কস্তুৰী হালধিটো দিব পাৰে, এইটো মোৰ ওচৰত নাই। সেইবাবে মই দোকানৰ পৰা অনা হালধিটোকে আজি দিছোঁ। আৰু বেচন স্কিনৰ বাবে কিমান মানে কিমান উপকাৰ কৰে বেচনে আমাক, সেইটো আপোনালোকে হয়তো ভাল ধৰণে জানে। আৰু এইকেইটা বস্তু ঘৰতে সাধাৰণতে আমাৰ পাকঘৰতে পোৱা যায়, গতিকে আপোনালোকে পইচা খৰচ কৰিব নালাগে, ভালকৈ আপোনালোকে এনেকৈ লগাই ল'ব পাৰিব। আৰু বেচনে আমাৰ মুখৰ উজ্জ্বলতা অনাটো বহুখিনি সহায় কৰে। যি কি নহওক এতিয়া মই লগাই ল'লোঁ, পাঁচ মিনিট থ'ম, আৰু থোৱাৰ পিছত মই মুখখন এনেকৈ ধুই নিদিব। আপোনালোকে মাছাজ কৰি কৰি ধুনীয়াকৈ আপোনালোকে মুখখন ধুই ল'ব পাৰিব। এতিয়া মোৰ হৈ গ'ল, মই মুখখন ধুই আহোঁ। দেখিলে নহয় তিনিটা আপোনালোকক মই কৰি দেখুৱালোঁ, এটা হৈছে ক্লিনজাৰ, এটা হৈছে স্ক্ৰাব, আৰু আনটো হৈছে ফেচিয়েল পেক। গতিকে এইকেইটা আপোনালোকে ব্যৱহাৰ কৰিব, চাব, দুদিনতে ইমান ধুনীয়া ৰিজাল্ট পাব আপোনালোকে গমেই নাপাব। আৰু সঁচা কথা কৈছোঁ, আপোনালোকৰ মুখখন বহুত শীতল হ'ব। আৰু অথনিতকৈ মোৰ মুখখন দেখিছে নহয়, এতিয়া মই একো এ লগোৱা নাই। আপোনালোকে দেখি হয়তো গম পাইছে, তথাপিতো মোৰ মুখখন কিমান চাফা আৰু শীতল দেখাইছে চাওকচোন। আৰু এতিয়াই মোৰ এনেকুৱা দেখাইছে, যদি আপোনালোকে সপ্তাহত দুবাৰ দুবাৰকৈ ব্যৱহাৰ কৰে তেতিয়াহ'লে চাবচোন আপোনালোকৰ ৰিজাল্ট কেনেকুৱা হ'ব, আপোনালোকে হয়তো নিশ্চয় গম পাব। আৰু সঁচা কথা কৈছোঁ, আজিকালি মানে মানুহবোৰ ইমানেই ব্যস্ত হৈ পৰিছে যে আমাৰ পাৰ্লাৰলৈ যাবলৈ সময় নহয়, সময়ৰ নাটনি। দিনটো ইমানেই কাম বনৰ মাজত আমি ব্যস্ত হৈ থাকোঁ, ল'ৰা ছোৱালীৰ মাজত ব্যস্ত হৈ থাকোঁ, নিজলৈও কেতিয়াবা সময় উলিয়াবলৈ নাটনি হৈ পৰে। তেতিয়াহ'লে চাওকচোন, বাহিৰলৈ যোৱাৰ কথাটো বাদেই দিয়ক, কিন্তু ঘৰতে যদি আপোনালোকে অলপ আধা ঘণ্টা সময় নিজৰ বাবে দি পিনি যদি ইমানখিনি কৰে, তেতিয়াহ'লে চাবচোন আপোনাৰ স্কিনটোও ধুনীয়া হ'ল, আৰু লগতে আপোনালোকে এনেকুৱা ধৰণৰ সমস্যাৰ পৰা আপোনালোকে মুক্তি লাভ কৰিব পাৰিব। যি কি নহওক এই তিনিটা লগালোঁ, আৰু একেবাৰে শেষত মই এতিয়া এল'ভেৰা অকণমান লগাম। কিন্তু যদি আপোনালোকে ইচ্ছা কৰে আপোনালোকৰ যি ক্ৰীম ব্যৱহাৰ কৰে সেই ক্ৰীমটো লগাব পাৰে, নতুবা আপোনালোকে গোলাপ জল ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে যিয়ে লগায় সেইটো অলপ সময়ৰ কাৰণে লগাই থৈ দিব। আৰু মই এনেকৈ এতিয়া এল'ভেৰাটো ধুনীয়াকৈ লগাই ল'ম। মই এইটো লগাই ল'লোঁ এল'ভেৰাটো, আৰু লগোৱাৰ পিছত মোৰ এতিয়া মুখখন সঁচাকৈ মোৰ নিজক নিজে বহুত ভাল লাগিছে। আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিল, কেনেকুৱা লাগিলে জনাব। যদি উপকৃত হ'ব বুলি ভাবে তেতিয়াহ'লে আপোনালোকৰ ফ্ৰেণ্ডৰ লগত নতুবা অইন কাৰোবাৰ লগত আপোনালোকে শ্বেয়াৰ কৰিব। আৰু যদি পোনপ্ৰথমবাৰৰ বাবে চেনেলটো চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিওঁ। আৰু যদি আগৰে পৰা আপোনালোকে মোৰ চেনেলটোৰ ভিডিঅ'বোৰ চাই আছে তেতিয়াহ'লে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু ফেচবুকৰ সকলোকে কৈছোঁ, আপোনালোকে পেজখন ফ'ল' কৰি দিব। আকৌ আপোনালোকক লগ পাম অন্য এটা ভিডিঅ' সৈতে অন্য এটা দিনত। আজিলৈ আহিছোঁ, বাই বাই।